Hello everyone! Gitali'slife or another video, I'm gonna look hoko look at Swagatan Zanaisa. Our logote, Bugali Bihur, Bohut, Bohut, Hubesa, Moor Channel or Torpora, I'm gonna look hoko look at Dilu. Our logote, our Husesto, our Digayu, Kamanakurisu. আৰু আজি তো উৰুকাৰ দিন গটিকে উৰুকাৰ নিখা আমি কিহেৰে ভোজ ভাত খাও হেকিনি আপোনালোকক দেখাম আজি এয়া চাৰিওফালে আন্ধাৰ আৰু মই যাব লাগিব হেই জুইকুৰা ওচৰলে বলক চলি আছে উৰুকাৰ ভোজ এফালে খানা বনি আছে আৰু ৰান্ধনিয়ে খানা বনাই আছে আৰু ইফালে হৰু হৰু খিনিও বহুত ফূৰ্তি কৰি আছে নাচিবাগি আছে আৰু বৌ দুজনীও কাম কৰি আছে খুব মতে মোৰ অহা পলম হল আৰু মই ইয়াত কিমান দেৰিলৈকে থাকিম আজি কব নোৱাৰিছো কিয়নো সোহানীৰ গাটো আজি বেয়া সেইবাবে মই যিকণ সময়ে থাকিম আপোনালোকক দেখুৱাই এফালে টিকলা রাইজে মাংস পুরি পুরি খাই আছে আর ময়ু দুই এটুকুরা খালো খুবই ভাল লাগিছে টেস্টি হয়েছে আর এফালে আমার রান্ধনিও খানা বনায় আছে আজি ভোগর ভোগালি যেহেতু সকলোখিনিয়ে বনিব ইয়াত আর আমি খাম বম নাচিম বাগিম আর খাম গতিকে ভিডিওটো চাই থাকিব খুটি ভাঙি চিক পৰি মেলি পাপাই কাই কৰিলে বোলে বদনামটো দি দিছে এয়া ওলোৱা হৈছে আৰু এয়া খানা বনি আছে আৰু হৈ গৈছে আৰু লাষ্টত এতিয়া ভাত হ'ব গৰম গৰম এতিয়া ভাত খাব লাগিব ৰিকুৱেষ্ট আহিছে তালে এটা গানৰ ৰিকুৱেষ্ট আহিছে এতিয়া কিতে তলিয়ে নে কিতে তলিয়ে এইটো গালে হ'ব হৈ গৈছে নি উখা চুটি হৈ গৈছে আৰু কিবা আছে নেকি মাইকত মাৰিছো ধন্যবাদ ধন্যবাদ দীপক কলিতা হিরো বনি গেছে এটা দীপক কলিতা দীপক দীপক
এয়া সকলোৱে আনন্দ কৰি আছে যদিও মোৰ এটা চিন্তা হৈ আছে, কিয়নো আজি ভোজৰ দিনাই সোহানীৰ গাটো খুবেই বেয়া আৰু তাই কিমান দেৰি ইয়াত থাকিব পাৰিব নাজানো, অলপ পিছতে খাই বৈ হয়তো লৈ যাব লাগিব। গতিকে ভিডিঅ'টো চাই থাকক আৰু কি কি হয়নো আপোনালোকক মই কৈ থাকিম। এয়া ইতিমধ্যে খানা হৈ গৈছে আৰু সৰু সৰুখিনিক আগে খুৱাই লোৱা হৈছে, সিহঁতি খাব, খাই লোৱাৰ পিছত আমি খাম। আৰু সোহানীৰ গাটো ইতিমধ্যে বেয়া হৈছে, সেইবাবে সোনকালে খাই বৈ মই ইয়াৰ পৰা গুচি যাম। খানা কেনেকুৱা হল কব লাগিব দে, খানাৰ গুণগান নাগালে নহব, কিন্তু গাব লাগিব তেতিয়া ভাল লাগে। জিয়ানৰ একেবাৰে ভাগৰ লাগি গৈছে, নাচি নাচি। কেনেকুৱা আপোনালোক, নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছো। বিহু কেনেকুৱা গল বাৰু আপোনালোকৰ? নিশ্চয় ভালে গল আৰু আমাৰো বিহু ভালে গল, কিন্তু তথাপিও সোহানীৰ গাটো ইমান ভাল নহল যে সেইবাবে ইমান বেছি প্ৰিপেয়াৰেশ্যন কৰা নহল, বেয়া লাগিলে। জ্বৰ হৈছিলে, ভাল হল বাৰু, চৰ্দি জ্বৰ। ঠিক আছে, আজি আহিব আমাৰ ঘৰত আলহী, সেইবাবে অলপ প্ৰিপেয়াৰেশ্যন চলি আছে। ভাবিলো আপোনালোকক দেখুৱাওঁ আজি মই কি কি বনালো আৰু ভিডিঅ'বোৰ চাই আপোনালোকে, আৰু সেইবাবে বহুত বহুত ধন্যবাদ। আৰু যিসকলে নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। গতিকে চাই থাকক আজি মই আৰু কি কি বনাওঁ। এইখিনি হ'ল ছালাড আৰু এয়া ৰোষ্টৰ কাৰণে পিঁয়াজ ভাজি আছোঁ। আৰু এইফালে বাইদেউ মুৰ্গী দহি আছে, আজি ততে নাই, এইখিনি বনাই লওঁ, বনাই লৈ আপোনালোকক আকৌ দেখুৱাম। এইখিনি বনাই আছোঁ পনীৰ, পনীৰ বাটাৰ মছলাটো নহয় আৰু এনেই পনীৰ বাটাৰ দিয়াকৈ। আৰু এইফালে বনাই আছোঁ চিকেন কাৰী আৰু পোলাও ৰোষ্ট, এইখিনি বনাবলৈ বাকী আছে। এয়াই মই আলহীলৈ বুলি আয়োজন কৰিলোঁ আৰু ইমানতে মই ভিডিঅ'টো শেষ কৰিম। গতিকে অন্য এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে গিতালিছ লাইফৰ পৰা বিদায় লৈছোঁ। বাই বাই।